এজন ব্যক্তি আৰু এখন চিলি। ব্যক্তিজন উঠিল গৈ চিলিঙৰ ওপৰত। নিজৰ ঘৰতে চিলিঙৰ ওপৰত লুকাবলগীয়া হ'ল এইজন ব্যক্তি। কিন্তু কিয়? এতিয়া আহিছো সবিশেষ ঘটনালৈ। প্ৰসংগ বাল্যবিবাহ। ৰাজ্যত অব্যাহত আছে বাল্যবিবাহ বিৰোধী অভিযান। ইতিমধ্যে বাল্যবিবাহ সন্দৰ্ভত সমগ্ৰ অসমত 706টা গোচৰ ৰুজু হোৱাৰ বিপৰীতে 916 জন এতিয়ালৈকে গ্ৰেপ্তাৰ হৈছে। তাৰ মাজতেই নগৰবেৰাত এজন অবৈধ স্বামীয়ে আৰক্ষীক খুৱাইছে জ্বলা কলা। গ্ৰেপ্তাৰৰ ভয়ত অবৈধ স্বামীজন উঠিল গৈ ঘৰৰ চিলিঙত। চিলিঙৰ ওপৰত উঠি থকা অবৈধ স্বামীজনক তললৈ নামি আহিবলৈ চিলিঙৰ তলত থকা আৰক্ষীৰ বাৰে বাৰে সকিয়লি। তাৰ পাছতো যেন নাচুৰ বান্দা এই অবৈধ স্বামীজন। চিলিঙৰ ওপৰত উঠিয়েই এইদৰে আৰক্ষীৰ পৰা পলোৱাৰ চেষ্টা এই অবৈধ স্বামীজনৰ। চিলিঙৰ ওপৰত উঠি থকা অবৈধ স্বামীৰ এই দৃশ্য এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। নগৰবেৰাত বাল্যবিবাহ সন্দৰ্ভত নিশা আৰক্ষীৰ অভিযানত চিলিঙৰ তলত আৰক্ষী আৰু চিলিঙৰ ওপৰত ভয় খাই উঠি থকা অবৈধ স্বামীৰ এই দৃশ্য এতিয়া সৰ্বত্ৰ চৰ্চাৰ বিষয় হৈ পৰিছে। নিউজ ডেস্ক রিপোর্ট হ্যাশট্যাগ নিউজ।